পইচা পাই কি কৰিলি? বিয়া ক'ৰপৰা কৰিছ? এতিয়া ঘৈণীয়েক ক'ত আছে? কি নামটো, নামটো কি? চুৰ কৰি পেলাই তাৰ বিয়া পাতিছিলে, হা? কিমান টকা চুৰ কৰিছে? ক'ৰ পৰা চুৰ কৰিছে? কোন চাৰিআলি? চুৰ কৰা পইচা দি বিয়া পাতিছিলে? কৈ দে, ক ধুনীয়াকৈ ক কথাটো ক, কি কৰিছিলি? চুৰ কৰা পইচা দি কি কৰিছিলি? ক'ৰ পৰা বিয়া পাতিছিলি?